ঠাইখনৰ নাম কি? ছয় নম্বৰ বগামুখ। অঁ, ইয়াত কি হৈছে? ইয়াত মানে হৈছে শৰণ নামৰ ল'ৰা এটা মানে ডাঙৰ হয়। হয়, মানে সি বোম্বাইত কাম কৰিব গৈছিলে, তাৰপৰা আহোঁতে মানে ট্ৰেইনত উঠি আহি আছিলে। হয়, মানে অহাৰ পিছত আজি দহ দিন হ'ল। মানে কথা হৈছে মানে মানুহটো দহ দিন হ'ল যোগাযোগ নাই ফোনৰ পৰা। এতিয়া আপোনালোকে কি সন্দেহ কৰিছে? সন্দেহ কৰিছোঁ কি অপহৰণ হৈছে নেকি বুলি, তেনেকুৱা সন্দেহ আমাক লাগি আছে। তেনেকুৱা সন্দেহ লাগি আছে। আপোনালোকে এজাহাৰ দাখিল কৰিছে নে নাই? কৰিছোঁ। ক'ত কৰিছে? লাওখাচাপৰি, লাওখাচাপৰি থানাত। অঁ, মানুহজনৰ নাম কি আছিলে? শৰ্মন ৰাজভৰ। অঁ, তেখেতৰ বয়স কিমান হ'ব? বাইছ বছৰ। বাইছ বছৰ।